নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু মই আজি আপোনালোকৰ ওচৰলৈ লৈ আনিছো টেম্পল অফ আসাম অসমৰ আমাৰ মন্দিৰবোৰৰ বিষয়ে আজি আপোনালোকৰ ওচৰলৈ ক'বলৈ ওলাইছো কোনে বনাইছিলে ক'ত আছে মন্দিৰবোৰ কিহৰ কাৰণে বিখ্যাত বা কি হল কেনেকৈ হল এটাবোৰ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাৰিব আৰু আমাৰ অসমত বহুতবোৰ মন্দিৰ আছে কিন্তু গোটেইবোৰ মন্দিৰ লৈ আনা নাই কাৰণ গোটেইবোৰ মন্দিৰ এক্সাম পইণ্ট অফ ভিউ দি ইম্পৰ্টেণ্ট নহয় তো যিকেইটা মন্দিৰ এক্সাম পইণ্ট অফ ভিউ দি ইম্পৰ্টেণ্ট হয় সেইকেইটা মন্দিৰ মই আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ The state of Assam has numerous temples and monuments. তো মই ক'লোৱে যে আমাৰ অসমত বিভিন্ন ধৰণৰ বহুত মন্দিৰ আছে which states witness to the great historical and cultural past dating back to the medieval days. তো যিবিলাক মন্দিৰ মানে আমি medieval daysতে বনোৱা হয় যিটো মানে মধ্যভাগ আছিলে বুৰঞ্জীৰ তো সেনেকুৱা টাইমতে মানে বনোৱা হয় যিবিলাক আহোম ৰজাসকলে বনাইছিলে তো সেইবোৰ মন্দিৰৰ বিষয়ে ইয়াতে জানিবলৈ পাৰিব Assam is the land of Vaishnava gurus like Shankar Deva and Madhav Deva তো আমি সকলোৱে জানো যে আমাৰ অসমখন কিহৰ হয় আমাৰ বৈষ্ণৱ গুৰু আমাৰ মহাপুৰুষ শংকৰদেৱ আৰু মহাপুৰুষ মাধৱ দেৱৰ তো প্ৰথমতে আহিলে কামাখ্যা টেম্পল বা কামাখ্যা মন্দিৰ situated on the Nilachal hill in western part of Guwahati city in Assam তো ক'ত আছে আমাৰ কামাখ্যা মন্দিৰটো গুৱাহাটীৰ নীলাচল পাহাৰত অৱস্থিত one of the oldest of the 51 শক্তি পীঠas in India তো 51খন শক্তি পীঠৰ ভিতৰত এখন অন্যতম হয় মানে এখন হয় কামাখ্যা টেম্পল তো শক্তিপীঠ জানে কাক কয় যদি নাজানে কৈ দিছোঁ যে শক্তিপীঠ হল মানে সতী মা সতীৰ দেহৰ অংগবোৰ পৰি কিনে যিবিলাক মন্দিৰ হৈছিলে সেইবিলাক শক্তিপীঠ বুলি কয় তো শক্তিপীঠটো কি হৈছিলে মানে যেতিয়া মানে হেৰি সতীৰ দেউতাকে যজ্ঞ পাতিছিলে আৰু সেই যজ্ঞত যেতিয়া মহাদেৱক মানে ইনসাল্ট কৰিছিলে বা মহাদেৱৰ বিষয়ে বেয়াকৈ কৈছিলে সতীয়ে সহ্য কৰিব নোৱাৰি কিনে সেই যজ্ঞৰ জুইত নিজকে আত্মদাহ কৰিছিলে আৰু তেতিয়া মহাদেৱে এইখিনি সহ্য কৰিব নোৱাৰি কিনে সতীৰ মৃত্যু সহ্য কৰিব পৰা নাছিলে তো মহাদেৱে কি কৰিছিলে সতীৰ সেই জ্বলা দেহটো লৈ কিনে ঘূৰি ফুৰিছিলে আৰু তাণ্ডৱ নৃত্য কৰিব ধৰিছিলে তো যেতিয়া সেনেকৈ তাণ্ডৱ নৃত্য কৰি আছিলে একেৰাহে তো তেনেকৈ যদি কৰি থাকে মহাদেৱে কি হৈ যাব গোটেই পৃথিৱীখনে ধ্বংস হৈ যাব তো গোটেই ভগৱানবিলাকৰ মানে চিন্তা হ'ল তো গোটেই ভগৱানবোৰে কি কৰিলে নাৰায়ণৰ ওচৰত গ'ল আৰু নাৰায়ণে তেওঁৰ চক্ৰই দি 51টা ভাগত ভাগ কৰি দিছিলে মানে 51টা খণ্ড কৰি দিছিলে সতীৰ দেহটো আৰু সেই সতীৰ দেহটো মানে কাটা চিঙা সেই দেহটো লৈ কিনে যেতিয়া মহাদেৱে ঘূৰিছিলে তেতিয়া সেই সতীৰ মানে কিছুমান অংগ পৰি মানে কিছুমান জাগাত পৰি গৈছিলে আমাৰ ভাৰতৰ কিছুমান ঠাইত পৰিছিলে আৰু তাতে কিছুমান শক্তিপীঠ সেই যি ঠাইত পৰিছে তাতে শক্তিপীঠবিলাকৰ জন্ম হৈছিলে তো আমাৰ অসমত নীলাচল পাহাৰত পৰিছিলে সতীৰ যোনি ভাগটো আৰু তেতিয়াৰ পৰাই সেইকাৰণে কি কৰে অসমৰ কামাখ্যা মন্দিৰত প্ৰত্যেক বছৰে অম্বুবাচী মেলা হয় মানে মেনষ্ট্ৰুৱেল চাইকেল হয় বুলি মানে হেৰি কৰা যায় আৰু মানা যায় ভগৱান মানে কামাখ্যা মাৰ তো সেনেকুৱা সেইটো হ'ল তো 51খন শক্তিপীঠ আছে আৰু সেই 51খন শক্তিপীঠতে কি হৈছে এখন হ'ল আমাৰ কামাখ্যা মন্দিৰ The main temple is surrounded by individual temples dedicated to the 10 Mahavidyas. তো কি হৈছে গোটেই মেইন মন্দিৰটো চাৰিওপিনে 10টা মন্দিৰ আছে মানে 10টা ইন্ডিভিজুৱেল 10টা এটাকে মন্দিৰ আছে আৰু সেইকেইটা হ'ল কালী তাৰা সদাশি ভুৱনেশ্বৰী ভৈৰৱী চিন্নামাস্তা ধূমাৱতী বগলামুখী মাতংগী আৰু কমলাত্মিকা তাৰপিছত আহিলে being the center for tantra worship this temple attracts thousands of tantra devotees তো এইটো এটা মানে তন্ত্ৰ মন্ত্ৰৰ কাৰণে একদম চেণ্টাৰ হয় কাৰণ কিয় কৈছিলে মই যে অম্বুবাচী মেলাত বিভিন্ন ধৰণৰ বা বিভিন্ন জাগাৰ পৰা তান্ত্ৰিকবোৰ আহে আৰু ইয়াতে আশ্ৰয় লয় তো in an annual festival known as the Ambubasi Mela to kolema Ambubasi Mela ahe this 5 days festival attracts several thousands visitors aru ei Ambubasi Mela khon 5 din pane kora hoy aru hei 5 dinote bahut lakh hazar mane manuhe ahe ba visitors ahe to etu hol amar Kamakhya mondir etu sobi Kamakhya mondiror tar pisot ahile Negheriting Shibodol
situated in the Golaghat district of Assam. তো নেগেৰিটিং শিৱদৌলটো আমাৰ গোলাঘাট জিলাৰ অসমৰ গোলাঘাট জিলাত অৱস্থিত first constructed by the Kocharis during 8-9 century AD. তো প্ৰথমতে কোনে বনাইছিলে কছাৰীসকলে বনাইছিলে 8-9 centuryতে বনাইছিলে আৰু AD মানে হ'ল বহুতে জানে আৰু যিসকলে নাজানে মই কৈ দিছোঁ যে AD আৰু BCE বা BC আমি পাই থাকোঁ তাৰ মানে হ'ল যে BC মানে হ'ল যীশু খ্ৰীষ্টৰ জন্মৰ আগৰ সময়ছোৱা যীশুখ্ৰীষ্ট আমি মানে এই সময়টো যীশুখ্ৰীষ্টৰ জন্মৰ পৰা ধৰা হয় তো যীশুখ্ৰীষ্টৰ জন্মৰ আগৰ সময়ছোৱাক BC বা BCE বুলি কোৱা হয় BC মানে হ'ল বিফৰ ক্ৰাইষ্ট মানে যীশুখ্ৰীষ্টৰ জন্মৰ আগত বা BCE বিফৰ কমন এৰা বুলি কোৱা হয় বা যীশুখ্ৰীষ্টৰ জন্মৰ পিছৰ সময়খিনিক AD বুলি কোৱা হয় AD মানে হ'ল এনো ডমিনি বা CE বুলিও কোৱা হয় তো কমন এৰা CE মানে কমন এৰা আৰু BCE মানে বিফৰ কমন এৰা হেনেকুৱাকে ধৰা হয় যেহেতুকে আমি মানে ইয়াতে পাই থাকিম AD BC তো তাৰ কাৰণে কৈ দিলোঁ কনফিউজ নহব however it was destroyed many times in natural calamities তো কি হৈছিলে মন্দিৰটো বহুতবাৰ মানে destroy হৈ গৈছিলে বা বেয়া হৈ গৈছিলে natural calamities কাৰণে মানে কিছুমান প্ৰাকৃতিক দুৰ্ঘটনাৰ কাৰণে মন্দিৰটো বহুত কেইবাৰ destroy হৈ গৈছিলে The present form of the temple was built by the Ahom king Rajeshwar Singha আৰু এতিয়া যেটো মানে ফৰ্মত আছে যেটো মন্দিৰ আছে হেতু আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দ্বাৰা বনোৱা হৈছিল এনেকুৱা মানে কোনে বনাইছে এনেকুৱা প্ৰশ্ন প্ৰায় আহি থাকে তো আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দ্বাৰা মানে বনোৱা হৈছে নেগেৰিটিং শিৱদৌল আৰু প্ৰথমতে কোনে বনাইছিল কছাৰীসকলে বনাইছিল 8-9 century The beautifully decorated শিৱদৌল is bordered by 4 small dole in the four corner আৰু এই ধুনীয়া মানে শিৱদৌলটো কি হৈছিল চাৰিটা কৰ্নাৰতে বা চাৰিটা কোণত চাৰিটা দৌলৰ দ্বাৰা মানে আছে আৰু হেকিটা দৌলকিটা কি গণেশ বিষ্ণু দুৰ্গা আৰু সূৰ্য আৰু শিৱদৌলটোত এটা বাণলিংগ আছে আৰু হেতু 3 ফিট মানে 3 ফুট মানে 3 ফুটৰ এটা বাণলিংগ আছে তো এটো হল হে নেগেৰিটিং শিৱ মন্দিৰটো ধুনীয়া জাগা হয় তাৰ পিছত আহিলে শিৱদৌল located on the banks of the Borpukhuri in the heart of Sivasagar is a group of structures comprising 3 Hindu temples of Shivadol, Vishnudol and Devidol shrines and a museum. তো কি হৈছিলে এটো বৰপুখুৰীৰ পাৰত অৱস্থিত আৰু শিৱসাগৰত অৱস্থিত আৰু ইয়াতে মানে তিনিটা দৌল আছে শিৱদৌল বিষ্ণুদৌল আৰু দেৱীদৌল The শিৱদৌল is devoted to Lord Shiva তো শিৱদৌলটো কাৰ কাৰণে মানে পূজা কৰা হয় শিৱদৌল তো শিৱকে কৰিব The বিষ্ণুদৌল is devoted to Lord Vishnu বিষ্ণুদৌলটো বিষ্ণুদেৱক কৰা হয় and the দেৱীদৌল is devoted to the goddess Durga আৰু দেৱীদৌলটো দুৰ্গা মাক পূজা কৰা হয় The height of the Shivadol is 104 feet and the base of the temple measures 195 feet in circumference. It is crowned with 8-foot high golden dome. তো এটা এটা ডোম আছে হেতু 8 ফুট মানে ওখ হয় আৰু গুটে যেটো মন্দিৰ হয় হেতু 104 ফুট ওখ আৰু যেটো বেজ হয় হেতু 195 ফিটৰ হয় Every year during the Mahashivratri a huge fair is organized in the Shiva temple and pilgrims visit from all parts of India to offer puja আৰু এটো কি হয় প্ৰত্যেক বছৰে মহাশিৱৰাত্ৰিৰ দিনা বহুত ডাঙৰ একদম ফেয়াৰ হয় মানে মেলা হয় আৰু ভক্তসকলে বিভিন্ন মানে জাগাৰ পৰা ভাৰতৰ বিভিন্ন জাগাৰ পৰা ভক্তসকলে পূজা কৰিবলৈ আহে During the Hindu month of Sawan August September Hare Krishna Kirtan chanting of the Hare Krishna mantra is conducted all through the night which is also a major attraction for the devotees আৰু যেটো শাওনৰ আমাৰ শাওনৰ সোমবাৰ পালে না বহুতে তো গোটেই শাওনৰ মাহটো আৰু ইংৰাজীত চাব গলে আগষ্ট আৰু সেপ্টেম্বৰ Actually July আৰু আগষ্ট হয় শাওনৰ ন জুলাই আৰু আগষ্ট হয় তো তেতিয়া কি হয় মানে গোটেই ৰাতি হেৰি হৈ থাকে হৰে কৃষ্ণ কীৰ্তন বা হৰে কৃষ্ণ মন্ত্ৰবোৰ মানে হেৰি কৰি থকা হয় জাপ কৰি থকা হয় আৰু তাৰ কাৰণে মানে বহুত হেৰি ভক্তসকলে আহে চাব কাৰণে The Dol Yatra and the Roth Yatra are two annual festivals celebrated at Vishnudol আৰু Vishnudolot দুটা যাত্ৰা মানে কৰে হে দুটা হল দোল যাত্ৰা আৰু ৰথ যাত্ৰা কয়নো ৰথ যাত্ৰা কৰা হয় দোল যাত্ৰা কৰা হয় annual festival হয় এটো এটা Durga Puja is celebrated every year with great fervor during September October at Devidol আৰু Devidol একদম ডাঙৰকে দুৰ্গা পূজা পতা হয় এটো হল আমাৰ শিৱদৌল কিতাবা যাব লাগিব তাৰ পিছত আহিলে কেদাৰেশ্বৰ টেম্পল মানে কেদাৰ মন্দিৰ যেটো আমাৰ হাজোত আছে
significant medieval temple আৰু এইটো medieval যুগৰে হয় মন্দিৰটো dedicated to Lord Shiva আৰু এইটো Lord শিৱক মানে ভগৱান শিৱক ডেডিকেট কৰা হৈছে constructed by the Ahom king Rajeshwar Sinha in the year 1753 তো 1753 চনত আহোম কিং আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দ্বাৰা এইটো constructed মানে বনোৱা হৈছিলে the temple is located on the top of Madanchala Hillock in Hazo about 32 km from Guwahati Assam তো অসমৰ পৰা 32 কিলোমিটাৰ দূৰত হাজোত এইটো অৱস্থিত this is one of the rare swambhu self originated linga in the Ardhanareshwar male and female form of Lord Shiva. The linga is kept covered by a metal bowl by the priest. তো কি কৈছে যে এইটো এটা এনেকুৱা মানে বহুত ৰেয়াৰ হয় মানে বহুত কম যত মানে পায় স্বয়ম্ভু মানে নিজে নিজে মানে অৰিজিনেট হৈছিল বুলি মানে কোৱা হয় আৰু এইটো অৰ্ধনাৰেশ্বৰ অৱস্থাত শিৱ অৰ্ধনাৰেশ্বৰ মানে মেল আৰু ফিমেল দুইটা হেনেকুৱা অৱস্থাত মানে এইটো হৈছিল the linga is kept covered by a metal bowl আৰু এইটো এটা মেটেলৰ মানে বাটি দি কভাৰ কৰা আছে হে লিংগটো বামুণ সকলৰ দ্বাৰা তাৰ পিছত এইটোৱে হল হে কেদাৰ মন্দিৰটো কেদাৰ টেম্পল তাৰ পিছত আহিলে অশ্বক্ৰান্ত টেম্পল বা অশ্বক্ৰান্ত টেম্পল মন্দিৰ the deity worship here is called Anantasayin Vishnu which refers to the sitting position of the Lord Vishnu on the serpent তো এটো কি হয় বিষ্ণুৰ মানে বিষ্ণু দেৱক পূজা কৰা হয় আৰু অনন্তসায়ন মানে বিষ্ণু যেটো অনন্ত অৱস্থাত থাকে ন হেতুত মানে হেই পজিশনটোত এটো মানে পূজা কৰা হয় the temple is located on the north of Guwahati আৰু এটো মন্দিৰ নৰ্থ গুৱাহাটী বা উত্তৰ গুৱাহাটীত অৱস্থিত আসাম on a rocky bed near the Brahmaputra river মানে ব্ৰহ্মপুত্ৰ নদীৰ ওচৰতে নৰ্থ গুৱাহাটী it is believed that a visit to this shrine washes away all the sins of a person and help him to attain moksha তো যদি মোক্ষ পাব লাগে বা মুক্তি পাব লাগে তো আমি এইটো মন্দিৰত যাব পাৰে আপোনালোকে যাব পাৰে কোৱা হৈছে যে যিমান মানে পাপ কৰে তো এইটো মন্দিৰত গলে বলে হে পাপবোৰ ধোৱা যায় মানে বিশ্বাস কৰে মানুহসকলে তেনেকে তেতিয়ালে যাব লাগিব এদিন according to the legend Lord Sri Krishna stopped here with his army and the horses before he killed Narakasura who was the ruler of this land তো এইটো মানে মাটিৰ কি আছিল নৰকাসুৰ এজন অসুৰ আছিল ন তো নৰকাসুৰে মানে ৰুল কৰিছিল তো নৰকাসুৰে কি কৰিছিল জানা যায় যে নৰকাসুৰে মানে বহুত এনেকুৱাকে 16000 গোপিনীক একচুয়ালি মানে সবকে বিয়া পাতিবৰ কাৰণে আনিছিল তো তেতিয়া কি কৰিছিল ভগৱান শ্ৰী কৃষ্ণ আহি কিনে নৰকাসুৰক বধ কৰিছিল আৰু সেই 16000 গোপিনীক লৈ গৈছিল তো তেনেকুৱা বুলি মানে জানিবলৈ পোৱা যায় তো ইয়াতে কোৱা হৈছে যে according to the legend সকলে কৈছিল যে লৰ্ড শ্ৰী কৃষ্ণই মানে তেওঁৰ আৰ্মি সকলৰ লগত বা তেওঁৰ সৈন্য সকলৰ লগত আহি কিনে আৰু তেওঁৰ মানে ঘোঁৰাবোৰৰ লগত আহি কিনে ইয়াতে জিৰাইছিল হেৰিক মাৰাৰ আগতে নৰকাসুৰক মাৰাৰ আগতে The term Ashwakranta means ascended by horse and hence the temple got its name আৰু Ashwakranta মানে হল ascended by horse মানে ঘোঁৰাৰ দ্বাৰা আৰোহণ কৰা তো ঘোঁৰা অশ্ব মানে হল ঘোঁৰা তো ঘোঁৰাৰ দ্বাৰা আৰোহণ কৰাৰ কাৰণে এই মন্দিৰটোৰ নামও অশ্বক্ৰান্ত হৈ গল তাৰ পিছত এটো হল অশ্বক্ৰান্ত মন্দিৰটো তাৰ পিছত আহিলে বশিষ্ঠ মন্দিৰ বা বশিষ্ঠ টেম্পল located in the south east corner of Guwahati city তো গুৱাহাটীৰ সাউথ ইষ্টৰ পিনে আছে দক্ষিণ পূবৰ পিনে আছে on the outskirts of Garbhanga Reserve Forest in Guwahati which has an ample population of elephants is a Shiva mandir তো এটো এটা শিৱ মন্দিৰ হয় আৰু গৰভঙ্গা ৰিজাৰ্ভ ফৰেষ্টৰ মানে আছে গুৱাহাটীৰ যোনটো মানে একদম মানে হাতীৰ হেৰি পপুলেশ্যন আছে বহুত কনষ্ট্ৰাক্টেড বাই আহোম কিং ৰাজেশ্বৰ সিংহা 1764 তো এইটো ৰাজেশ্বৰ সিংহৰ দ্বাৰাই মানে বনোৱা হৈছিল আৰু 1764 চনত মনত ৰাখিব তো ৰাজেশ্বৰ সিংহৰ দ্বাৰা আমি কি পালো বশিষ্ঠ মন্দিৰ পালো আৰু এপিনে পালো আমি কেদাৰ মন্দিৰ আৰু শিৱদৌল ন শিৱদৌলটো আছিল নে সৰি শিৱদৌল নহয় এটো পাইছিল নেঘাৰটিং শিৱদৌল তো এই তিনিটা পালো হেৰিৰ দ্বাৰা ৰাজেশ্বৰ সিংহৰ দ্বাৰা আগলৈ আৰু আছে The history of the Vasishtha ashram where the temple is located dates back to the Vedic age আৰু এটো মানে হেৰি হয় একদম Vedic ageৰে হয় একদম মানে বহুত পুৰানা হয় যেতিয়া মানে বেদ আছিল বেদৰ হেৰি হৈছিল আৰু তেতিয়াই
এইটো মন্দিৰৰ মানে কথা উল্লেখ আছে বেদত This temple is believed to be the home of famous sage Vashishta also known as Vashishta তো এই মন্দিৰটো মানে বিলিভ কৰা হয় আৰু যে ফেমাস এজন ঋষি আছিল বশিষ্ঠ মুনিৰ আশ্ৰম বুলিও মানে বিলিভ কৰা হয় The temple is located although people worship the temple but still the cave in which the sage Vashishta is believed to have meditated is located 5 kilometer inside the temple তো মানে বিশ্বাস কৰা হয় আৰু টেম্পলটো যদিও মানে হেৰি কৰা হয় পূজা কৰা হয় তথাপি মানে কিছুমানে বিশ্বাস কৰে যে বশিষ্ঠ মুনিয়ে এতিয়াও মানে সেই কেভটোত বা সেই গুহাটোত মানে মেডিটেট কৰি আছে বা মেডিটেশ্যন কৰি থকা অৱস্থাত মানে আছে আৰু যেনেকৈ বিশ্বাস কৰা হয় এইটো হ'ল বশিষ্ঠ মন্দিৰটো তাৰপিছত আহিলে ঢেকিয়াখোৱা বৰনামঘৰ তো লোকেটেড এট ঢেকিয়াখোৱা ভিলেজ অফ যোৰহাট ডিষ্ট্ৰিক্ট আসাম তো এইটো আমাৰ ঢেকিয়াখোৱা গাঁওখনতে আছে যোৰহাট ডিষ্ট্ৰিক্টৰ যোৰহাট জিলাৰ অসমৰ যোৰহাট জিলাৰ ঢেকিয়াখোৱা গাঁৱত আছে এষ্টাব্লিছড বাই চেইণ্ট ৰিফৰ্মাৰ মাধৱদেৱ আৰু এইটো এষ্টাব্লিছ কৰিছিলে মাধৱদেৱৰ দ্বাৰা মাধৱদেৱ মহাপুৰুষ মাধৱদেৱ হি kindled an earthen lamp there which has been continuously burning since then being religiously refilled with mustard oil by the priest till date তো তেওঁ তেতিয়াই এটা মানে মাটিৰ চাকি জ্বলাইছিলে আৰু সেইটো আজিলৈকে জ্বলি থকা বুলি বিশ্বাস কৰে এতিয়াও মানে তাতে কেৱল তেল দি থাকে সৰিয়হৰ তেল দি থাকে আৰু এতিয়াও মানে সেই বামুণসকলে দি থাকে আৰু এতিয়াও সেই চাকিখৰ জ্বলি থকা বুলি মানে বিশ্বাস কৰে মানে জ্বলি আছে একচুয়ালি ইট ইজ কল্ড আ বৰনামঘৰ বিকজ অফ ইটস হিষ্টৰিকেল এছ'চিয়েশ্যন এণ্ড লাৰ্জ কেম্পাছ তো এইটো মানে হিষ্টৰিকেল কিছুমান এছ'চিয়েশ্যনৰ কাৰণে আৰু একদম কেম্পাছটো মানে যিটো কেম্পাছ হয় বাউণ্ডাৰী হয় এইটো বহুত ডাঙৰ হয় বৰ মানে ডাঙৰ ন তো সেইটো কাৰণে এই নামঘৰটোৰ নাম বৰনামঘৰ ৰখা হৈছিল There is an anecdote after the name of Dhekyakhwa Namghar. Guru Madhavdeva, after taking up the duty of reforming people and spreading the Ekasarana Namdharma, came to stay in this small and very poor village. So, yate mane ta কাহিনী আছে তো সেইটো হ'ল যে গুৰু মাধৱদেৱে মানে তেওঁৰ ডিউটি হেৰি কৰাৰ পিছতে তেওঁ মানে এশৰণ নাম ধৰ্ম প্ৰচাৰ কৰিবলৈ আহিছিল আৰু প্ৰচাৰ কৰিবলৈ আহোঁতে এই সৰু গাঁওখনত তেওঁ মানে থাকিছিল হি took shelter for the night at the hut of an old woman তেওঁ এজন মানে বুঢ়া বা বয়সীয়াল মানে মাইকী এজনৰ তাতে মানে থাকিছিলে এদিনৰ কাৰণে মানে থাকিব লৈছিলে হু চাৰ্ভ হিম ৰাইচ উইথ ঢেকিয়া শাক আৰু সেই মানুহগৰাকীয়ে তেওঁ ঢেকিয়া শাকেদি যিটো আমাৰ অসমীয়াত আছে ন ঢেকিয়া শাকেদি ভাত দিছিলে a very common wild vegetable but very popular and with an excellent taste so এটা এটা হেৰি আৰু wild vegetable হয় ন জংঘলত পায় এই শাকটো আৰু বহুত টেষ্টি বুলি মানে কৈছে আৰু the old woman was very embarrassed to have served the saint guru like this but he was immensely pleased by that dinner তো তেওঁ মানে মানুহগৰাকীৰ বহুত দুখ লাগিছিলে আৰু মানে লাজ পাইছিলে যে ইমান এজন গুৰু এজনক মই এনেকে মানে আহাৰ দিছো কিন্তু সেই মহাপুৰুষে মানে মাধৱদেৱে খাই কিনে বৰ আৰাম পাইছিলে বৰ তৃপ্তি পাইছিলে so he started a namghar there and given the responsibility of kindling the earthen lamp to the old woman আৰু তেওঁ সেই কাৰণে কি কৰিলে তাতে সেই নামঘৰটো বনালে আৰু তাতে ৰেসপন্সিবিলিটি সেই বুঢ়ী আইতাগৰাকীক দিলে তাতে সেই মানে যিখন মাটিৰ চাকি আছিল সেই চাকিখৰ জ্বলাই ৰখাৰ দায়িত্ব মানে তেওঁক দিলে that is why the namghar was later known as ঢেকিয়াখোৱা নামঘৰ আৰু লাষ্টত এই নামঘৰটোৰ যাই কিনে ঢেকিয়াখোৱা নামঘৰ হ'ল the place is inevitably named after the namghar itself তো মানে সেই নামঘৰটোৰ দ্বাৰা মানে নামটো হেৰি হৈছে আৰু ঢেকিয়াখোৱা a lot of visitors and devotees gather in the namghar every day আৰু সদায় এই নামঘৰটোত মানে বহুত মানুহ মানে সদায় আহি থাকে especially during the sacred month of Bhadra, August, September for this month being the death anniversaries of both the Gurus Srimanta Shankardeva and Madhavdeva তো শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ দুইটাৰে যেটো মানে মৃত্যু তিথি হেতু আগষ্ট সেপ্টেম্বৰত হয় বা ভাদ মাহত হয় তো ভাদ মাহত আমাৰ পবিত্ৰ মাহ বুলি মানে গণ্য কৰা হয় না তো সেই মাহত বেছিকে মানে মহিলাসকলে নাম কীৰ্তন কৰিবলৈ যায় মন্দিৰটোত বা বৰনামঘৰটোত এইটো হ'ল বৰনামঘৰ তাৰপিছত আহিলে ভৈৰৱী টেম্পল located in Kolibari in the outskirts Tezpur in Assam তো তেজপুৰত আছে এইটো মন্দিৰ অসমৰ তেজপুৰ জিলাত অৱস্থিত the temple is a siddha pitha where people of
offering prayer and fulfill their wants with the blessings of Ma Bhairavi. তো এই টেম্পলটো কি হয় মানে মানুহবিলাকে আহে পূজা পাতল কৰে আৰু মা ভৈৰৱীৰ আশীৰ্বাদ লয় Legend has it that Usha, daughter of mighty Asura king Banasura, regularly came here for the worshipping of the goddess. তো ইয়াতে মানে কয় আৰু লেজেণ্ড সকলে যে উষা যেটো মানে বানাসুৰৰ পুত্ৰী আছিল না জীয়ৰী আছিল বানাসুৰৰ তো তেওঁলোক তেজপুৰৰে আছিল তো এইটো মন্দিৰত মানে উষাই আহিছিল পূজা কৰিবলৈ ৰেগুলাৰ আহিছিল The Durga Puja celebration is performed in a very grand way in this temple. আৰু এইটো মন্দিৰত একদম ডাঙৰকে দুৰ্গা পূজা হয় বুলি হয় মানে There are sacrificial offerings of gods, ducks, pigeons, etc. that still occurs regularly in this temple. আৰু এইটো টেম্পলত মানে এইটো মন্দিৰত এতিয়াও সদায় মানে হেৰি হয় বলি দিয়া হয় কইনা বলি দিয়া হয় গড মানে ছাগলী হাঁহ বা পাৰ এইবোৰ বলি দিয়া হয় এতিয়াও দিয়া হয় আৰু এইটোৱে হ'ল সেই ভৈৰৱী টেম্পলটো তাৰপিছত আহিলে উমানন্দ টেম্পল This Shiva temple is located in Umananda, the smallest river island in the midst of river Brahmaputra flowing through the city of Guwahati, Assam. তো এই মন্দিৰটো এটা শিৱ মন্দিৰ হয় আৰু এইটো আমাৰ সকলোতকৈ সৰু আইলেণ্ড দ্বীপপুঞ্জ হেৰিত উমানন্দ দ্বীপপুঞ্জ সকলোতকৈ সৰু দ্বীপপুঞ্জ হয় না তো ব্ৰহ্মপুত্ৰৰ বুকুত অৱস্থিত The British named the island Peacock Island for its structure. আৰু ইয়াৰ ষ্ট্ৰাকচাৰটো চাই কিনে ব্ৰিটিছসকলে পিকক আইলেণ্ড নাম দিছিলে According to Hindu mythology, Shiva created the island for his wife Parvati's happiness and pleasure. তো মানে হিন্দু মাইথলজি মতে এই মন্দিৰটো মানে শিৱই ক্ৰিয়েট কৰা বুলি কোৱা হৈছে তেওঁৰ ৱাইফৰ কাৰণে ৱাইফ পাৰ্বতী ঘৈণীয়েক পাৰ্বতীৰ মানে সুখৰ কাৰণে এই মন্দিৰটো ক্ৰিয়েট কৰিছিল বুলি কোৱা হয় Shiva is said to have resided here in the form of Bhayananda তো ইয়াতে কোৱা হয় যে শিৱ মানে আছে ভয়ানন্দ ৰূপত According to a myth in Kalika Purana, Shiva burnt Kamdeva with his third eye on Umananda when he interrupted Shiva's deep meditation. Hence, the island is also known as Bhasmachal. তো যেতিয়া মই যে কৈছিলোঁ হেৰি মানে কি কয় সতীৰ দেহটো যেতিয়া টুকুৰা টুকুৰ হোৱাৰ পিছত মানে শক্তিপীঠত ৰূপান্তৰিত হ'ল না য'ত দেহকেইটা পৰিল তাৰ পিছতো মানে হেৰি শিৱৰ মানে দুখ গুছা নাছিলে তো শিৱই কি কৰিছিলে একদম মানে হেৰি ধ্যানত গুচি গৈছিলে তো এনেকৈ বহুত দিন ধৰি যেতিয়া ধ্যানত গুচি গৈছিলে তো তেতিয়া ধ্যান ভাঙিবৰ কাৰণে ভগৱানসকলে কি কৰিছিলে কামদেৱক পঠাই দিছিলে আৰু যেতিয়া কামদেৱক পঠাই দিয়ে তেতিয়া মানে শিৱৰ খং উঠে তেওঁৰ ধ্যান ভংগ হৈ যায় খং উঠে তো তেতিয়া কি কৰে হেৰি শিৱই তৃতীয় নেত্ৰ খুলি কিনে কামদেৱক ভস্ম কৰি দিছিলে তো সেই কামদেৱক ভস্ম কৰি দিছিলে এইখিনি জাগাতে কৰি দিছিলে বুলি কোৱা হয় তো সেইকাৰণে এই জাগাখিনিৰ নাম মানে ভস্মাচল বুলিও ৰখা হৈছিলে মহাশিৱৰাত্ৰি ইজ widely celebrated in Umananda আৰু উমানন্দতো মহাশিৱৰাত্ৰি বহুত ডাঙৰকে পাতা হয় Monday is considered to be the holiest day in the temple and the new moon brings bliss to the pilgrims তো মানে সোমবাৰটো এটা হলিডে সোমবাৰে বন্ধ থাকে এইটো মন্দিৰ এনেতো সোমবাৰে শিৱ মন্দিৰবোৰ থাকে বাৰু কিন্তু এইটো মন্দিৰ সোমবাৰে হলিডে বুলি কোৱা হৈছে তো এইটোৱে হ'ল সেই উমানন্দ মন্দিৰটো যেটো ব্ৰহ্মপুত্ৰৰ বুকুত অৱস্থিত Ugratara temple important Shakti shrines dedicated to Tara Devi তো এইটো এটা Tara Devi মানে হেৰি কৰা হয় পূজা কৰা হয় located in the western side of Jurpukhuri in the heart of Guwahati city in the Lotahil তো Lotahil গুৱাহাটীৰ লতাশিলত আছে আৰু জুৰপুখুৰীত আছে গুৱাহাটীৰ হাৰ্ট বুলি কয় মানে গুৱাহাটীৰ বুকুতে লতাশিল আছে না লতাশিলৰ জুৰপুখুৰী নামৰ ঠাইত এই উগ্ৰতাৰা মন্দিৰটো অৱস্থিত Legend has it that the navel of Sati, first consort of Shiva, is related to this temple. তো ইয়াতে মানে হেৰি কৰা হয় যে সতীৰ নাভিটো মানে ইয়াতে পূজা কৰা হয় বুলি কৈছে আৰু হয়ও ইয়াতে মানে ভিতৰত একো মানে হেৰি নাই মূৰ্তি নাই ইয়াতে এটা মানে এনেকুৱা হেৰি বাটি টাইপৰ বা হেৰি টাইপৰ এনেকুৱা বস্তু আছে তাতে পানী থাকে সেইখিনিকে মানে পূজা কৰা হয় ইয়াতে কোনো মূৰ্তি চুৰ্তি নাই The present temple was built by Ahom king Shiva Singha in 1725 AD তো এটো শিৱসিংহৰ দ্বাৰা মানে হেৰি কৰা হৈছিল বনোৱা হৈছিল শিৱসিংহ উগ্ৰতাৰা মন্দিৰটো শিৱসিংহ তো উগ্ৰতাৰাটো কি এনেকৈ মনত ৰাখিব পাৰে কাৰ দ্বাৰা হৈছে শিৱসিংহৰ দ্বাৰা হৈছিল কেনেকৈ মনত ৰাখিব উগ্ৰতাৰা
তাৰাটো কি হয় দেৱী হয় না তৰা দেৱীৰ কি নাভিৰ পূজা কৰা হয় তো তেওঁৰ গিৰিয়েকৰ নাম কি হয়নে দেৱীৰ বা সতী দেৱীৰ গিৰিয়েকৰ নাম কি বা পাৰ্বতীৰ গিৰিয়েকৰ নাম কি আছিলে শিৱ আছিলে তো শিৱসিংহৰ দ্বাৰা এনেকৈ আমি মনত ৰাখিব পাৰোঁ যে শিৱসিংহৰ দ্বাৰা উগ্ৰতাৰা মন্দিৰটো গঠিত হৈছিলে আৰু কেতিয়া হৈছিলে 1725 AD who had excavated a tank 3 years before known as Jurpukhuri which is situated in the east of the temple. The tank still exists though the upper section of the temple was destroyed by a devastating earthquake. This was however rebuilt by a private citizen. এইখিনিয়ে যে এইটো মন্দিৰো আৰ্থকুৱেকত হেৰি হৈ গৈছিলে ভাঙি গৈছিলে আকৌ তাৰপিছত তাৰে প্ৰাইভেট মানুহবিলাকে বা প্ৰাইভেট চিটিজেনবিলাকে আকৌ ৰিবিল্ড কৰিছে মানে আকৌ বনাইছে কিন্তু প্ৰথমতে যেতিয়া বনাইছে আমাৰ প্ৰাইভেট চিটিজেনে বনাইছে বুলি নাহে কোনে প্ৰথমতে বনাইছিলে সেইটো আহিব আৰু সেইটো হ'ল শিৱসিংহ কালিকা পুৰাণা describes a Shakti Pitha called Dikkaravasini has two forms Trishna Kantha and Lalitha Kantha তো কালিকা পুৰাণত মানে শক্তি পীঠৰ বিষয়ে ডেসক্ৰাইব কৰা আছে Dikkaravasini বুলি ডেসক্ৰাইব কৰা হৈছে আৰু Dikkaravasini দুটা ফৰ্ম আছে এটা হ'ল Trishna Kantha আৰু এটা হ'ল Lalitha Kantha Trishna Kantha is black and potable is also called as Ugratara or Ekajata তো সেই যেটো Trishna Kantha হয় সেইটো মানে কলা হয় আৰু এটো Ugratara বা Ekjata বুলিও কোৱা হয় বা Ekajata বুলি মানে যেটো হেৰি ন আৰু Lalitha Kantha is gracefully attractive also called as Tamreshwari আৰু যেটো Lalitha Kantha হয় সেইটো মানে একদম gracefully attractive হয় আৰু সেইটো Tamreshwari বুলি কোৱা হয় in the Garbhagriha of Ugratara there is no image or idol of her তো মই কৈছো যে আগতে তাতে কোনো মূৰ্তি বা ফটো নাই গৰ্ভগৃহ মানে যেটো মানে মেইন মন্দিৰ ন যেটো মেইন মন্দিৰ তাতে কোনো ইমেজ বা আইডল নাই কোনো ফটো বা হেৰি নাই মূৰ্তি নাই a small pit filled with water is considered as the goddess আৰু তাতে এটা মানে সৰু পিট আছে আৰু হেতু ওয়াটাৰেদি ভৰ্তি হৈ আছে আৰু হেতুকে মানে ভগৱান বুলি কনসিডাৰ কৰা হৈছে there is a shivalaya beside Ugratara temple and a pond behind both temple আৰু সেই মানে দুটা টেম্পলৰ পিছফালে হেৰি আছে এটা মানে পণ্ড আছে পুখুৰী আছে আৰু এটা শিৱালয় আছে উগ্ৰতাৰা মন্দিৰটোৰ সাইডতে শিৱালয় এটা আছে আৰু এটো হল হে উগ্ৰতাৰা মন্দিৰটো তাৰপিছত আহিলে মহাভৈৰৱ টেম্পল ডিভোটেড টু লৰ্ড শিৱা তো ভৈৰৱ মানে শিৱ বাবা তো মহাভৈৰৱ টেম্পল ভগৱান শিৱক পূজা কৰা হয় লোকেটেড এট আ হিলক অন দ্য নৰ্দাৰ্ণ পাৰ্ট অফ তেজপুৰ ইন আসাম তো এটো আমাৰ অসমৰ তেজপুৰতে অৱস্থিত দিস টেম্পল ইজ বিলিভড টু হেভ বিন এস্টাব্লিশড বাই কিং বানা ইন দ্য প্ৰি হিষ্টৰিকেল টাইমছ তো বানাহৰ ক'ত আছিলে বানাহৰ আছিলে তেজপুৰত তো হেনেকে মনত ৰাখিলে হ'ল যে মহাভৈৰৱ টেম্পলটো বানাহৰে নিৰ্মাণ কৰিছিলে আৰু বানাহৰ এনেও শিৱৰ ভক্ত আছিল ন হৰিহৰৰ যুদ্ধ হৈছিল তেজপুৰত তো শিৱ ভক্ত আছিল তো তেনেকৈ আমি মনত ৰাখিব পাৰো যে বানাহৰে মহাভৈৰৱ টেম্পলটো নিৰ্মাণ কৰিছিল The temple was originally built of stone but the present one was renovated and built with concrete তো প্ৰথম টেম্পলটো মানে অৰিজিনালি শিলেদি বনোৱা হৈছিল কিন্তু এতিয়া যেটো টেম্পল আছে হেতু ৰিনোভেট কৰা হৈছে আৰু হেতু কংক্ৰিটেদি বনোৱা হৈছে Mahashivratri is celebrated with enthusiasm and as devotees come from far and wide a special laddu laced with bhang and edible preparation of cannibals and also mixed with milk and spices are offered as prasad to Lord Shiva as per the ritual তো আমাৰ এটা হেৰি আছে ন ৰিচুৱেলছ আছে মহাশিৱৰাত্ৰি একদম ধুমধামছে ডাঙৰকে পাতা হয় আৰু তাতে ভাঙৰ লাড্ডু আমাৰ যেটো শিৱৰাত্ৰিত দিয়ে না ভাঙৰ লাড্ডু আৰু ঘুটা তো ভাঙৰ লাড্ডু আৰু ঘুটা এটা ৰিচুৱেল হিচাপে ইয়াতে দিয়া হয় various pujas are also conducted at this temple pigeons are also freed that symbolizes the spirit of ancestors are being liberated তো ইয়াতে মানে বহুত হেৰি কৰা হয় আৰু পূজা কণ্ডাক্ট কৰা হয় আৰু পাৰ এৰি দিয়া হয় এই মন্দিৰটোত মানে পাৰ কিছু মানে এৰি দিয়ে ন কিছু মানে বলি দিয়ে কিছু মানে এৰি দিয়ে তো ইয়াতে এৰি দিয়া হয় এটো হে মহাভৈৰৱ মন্দিৰটো তাৰপিছত আহিলে তাম্ৰেশ্বৰী টেম্পল লোকেটেড ইন সদিয়া ইন দ্য নৰ্দাৰ্ণ লখিমপুৰ ডিস্ট্ৰিক্ট অফ আসাম তো অসমৰ লখিমপুৰ ডিস্ট্ৰিক্টৰ সদিয়াত অৱস্থিত তাম্ৰেশ্বৰী মন্দিৰটো The style of construction of the temple is unique where the entire structure is a single stone building constructed without cement তো এই মন্দিৰটো কি হৈছিল এটা মানে ইউনিক মানে স্ট্ৰাকচাৰ আছে আৰু এটো তোমাৰ এটা হিলৰ বিল্ডিং হয় মানে সিঙ্গল স্টোন বিল্ডিং কনস্ট্ৰাক্টেড উইদাউট সিমেন্ট আৰু এটো সিমেন্ট বলে সিমেন্ট নোহোৱাকে মানে বনোৱা হৈছে উইদাউট সিমেন্টেদি বনোৱা হৈছে
The stone has been held together by iron pins but without any clamps. তো ইয়াতে একো clamps নোহোৱাকৈ iron পিনেদি মানে লোহাৰ পিনেদি সেই stone বিলাক গুঠা হৈছিল. The interior of the temple has magnificent sculpted images of birds, animals, flowers and superb geometrical designs. আৰু যেটো interior part হয় মানে যেটো ভিতৰৰ part হয় টেম্পলটোৰ মন্দিৰটোৰ হেটোত একদম মানে হেৰি আঁকা আছে ফটো আঁকা আছে মানে চৰাইৰ হওক এনিমেলছৰ মানে জন্তুৰ হওক বা ফুল হওক আৰু একদম জিওমেট্ৰিক্যাল ডিজাইন কিছুমানো তাতে দিয়া আছে. তো এইটোৱে হল সেই তাম্ৰেশ্বৰী মন্দিৰটো ইয়াতে দেখিব পাৰে এইবিলাক শিলৰে হয় আৰু ইয়াতে এই ধুনীয়া ধুনীয়া হেৰিবোৰ দিয়া আছে ইয়াতে দেখিব পাৰিছে এইবিলাক ছবি আঁকা আছে ন এইবোৰ তো তেনেকুৱাকে তাৰপিছত আহিলে নৱগ্ৰহ টেম্পল বা নৱগ্ৰহ মন্দিৰ located in চিত্ৰাচল হিল in the south eastern part of Guwahati city in Assam. তো এইটো এটা ইম্পৰ্টেণ্ট হয় নৱগ্ৰহ মন্দিৰটো কোনখন পাহাৰত আছে চিত্ৰাচল হিল তো নীলাচল হিলত আছিলে নীলাচল পাহাৰত আছিলে কামাখ্যা টেম্পল সেইটো সকলোৱে জানে কিন্তু নৱগ্ৰহটোৰ অকমান প্ৰবলেম হয় তো নৱগ্ৰহটো আছিলে চিত্ৰাচল হিল মনত ৰাখিব চিত্ৰাচল. The temple is devoted to Navagraha আৰু এই মন্দিৰটোত 9টা গ্ৰহক পূজা কৰা হয় ইয়াতে ভগৱান নহয় 9টা গ্ৰহক পূজা কৰা হয়. The 9 major celestial bodies বা সেই 9টা মেজৰ মানে 9টা মেইন গ্ৰহ আছিল হিন্দুৰ এষ্ট্ৰনমি মতে আৰু হেগিটা হল সূৰ্য সূৰ্য চন্দ্ৰ মংগল বুধ বৃহস্পতি শুক্ৰ শনি ৰাহু আৰু কেতু. এনে আমাৰ গ্ৰহগিটা কি ইয়াতে আমাৰ বেলেগ বেলেগ আহি যায় ন ইউৰেনাছ নেপচুন কিন্তু হেবোৰ নহয় হেবোৰ গ্ৰহ নহয় ইয়াতে আহিলে সূৰ্য চন্দ্ৰ মংগল বুধ বৃহস্পতি শুক্ৰ শনি ৰাহু আৰু কেতু. The temple is research center of both astrology and astronomy আৰু এইটো এটা ৰিসাৰ্চ চেণ্টাৰ হয় এষ্ট্ৰলজি আৰু এষ্ট্ৰনমি দুইটাৰ কাৰণে. তাৰপিছত আহিলে the temple which is in existence at present was built by the king Rajeshwar Singha in 1752 AD আৰু এইটো এটা নৱগ্ৰহ মন্দিৰটো ৰাজেশ্বৰ সিংহৰ দ্বাৰা মানে নিৰ্মাণ কৰা হৈছিল কিমান চনত 1752 চনত. The garbhagriha or the inner quarter of the temple survived the earthquake while the upper portion was rebuilt with corrugated iron sheets. তো এইটো এটা মানে ইম্পৰ্টেন্ট বস্তু হয় যে গৰ্ভগৃহটো যেটো মানে ভিতৰৰ মানে আছিল সেইখিনি বস্তু আপোনাৰ হেৰি ভূমিকম্পত সাৰ্ভাইভ কৰি গৈছিল ইমান ডাঙৰ ভূমিকম্পটো মানে বাচি গৈছিল কিন্তু ওপৰৰখিনি ভাঙি গৈছিল তো ওপৰৰখিনি আকৌ বনোৱা হৈছে কিন্তু ভিতৰৰখিনি মানে ঠিকে আছিল তো এইটো হল নৱগ্ৰহ মন্দিৰটো. তাৰপিছত আহিলে দা পাৰ্বতীয়া টেম্পল located in the village of Da Parbatia a few kilometers west of the city of Tezpur in Assam. তো এটো অসমৰ তেজপুৰ জিলাত অৱস্থিত located in the village of Da Parbatia Da Parbatia নামৰ এই গাঁও এখনত অৱস্থিত আছে ওয়েষ্টৰ পিনে known for its finest representation of architectural splendor. তো এটো মানে architectural হেৰিৰ কাৰণে মানে জনা যায় splendor কাৰণে famous for sculptural or iconoclastic art in Assam in the form of the ruins of the door frame of the Parbatia temple. তো এই মন্দিৰটোৰ যেটো মানে sculptures হয় মানে ধুনীয়া হেৰি কাৰণে মানে ফেমাস হয় এটো. Archaeological excavations done here in 1924 have unearthed a 6th century antiquity in the form of a stone door frame with extensive carvings. তো archaeological excavations হৈছিল ইয়াতে 1926 চনত আৰু ইয়াতে মানে হেৰি পোৱা গৈছিল stone door শিলৰ এখন মানে দৰ্জা পোৱা গৈছিল লগত extensive carvings or লগত পোৱা গৈছিল. The ruins of the temple built during the Ahom period are built over the ancient temple's foundations and are in the form of a stone paved plan of the sanctorum and a mandapa. This complex is under the jurisdiction of the Archaeological Survey of India and its importance and notability is recorded under the Ancient Monuments and Archaeological Sites in Remains Act 1958. তো মন্দিৰটোৰ মানে এইখিনি বনোৱা হৈছিল আহোম পিৰিয়ডত মানে আহোমৰ সময়তে মন্দিৰটো বনোৱা হৈছিল বা নিৰ্মাণ কৰা হৈছিল. This complex is under the jurisdiction of the Archaeological Survey of India and its importance and notability is recorded under the Ancient Monuments and Archaeological Sites and Remains Act 1958. তো এটা এক্ট আছিল এখন এক্ট আছিল Ancient Monuments and Archaeological Sites and Remains Act 1958 ইয়াতে এই মন্দিৰটোৰ কথা উল্লেখ আছে. তো সেই এক্টখনৰ নাম মনত ৰাখিলে হল Ancient Monuments and Archaeological Sites and Remains Act
AMNASN Remains Act এনেকৈ মনত ৰাখিব পাৰে ওকে 1958 তো এইটোৱে হ'ল সেই দাপৰবাতিয়া টেম্পলটো তাৰপিছত আহিলে শুক্ৰেশ্বৰ টেম্পল বা শুক্ৰেশ্বৰ টেম্পল শুক্ৰেশ্বৰ মন্দিৰ located on the Sukreshwar or Itakhuli hill তো এইটো এটা ইম্পৰ্টেন্ট হয় যে শুক্ৰেশ্বৰ মন্দিৰটো কোনখন পৰ্বতত আছে বা কোনখন পাহাৰত আছে তো ইটাখুলি ৰন হৈছিল না ইটাখুলি তো এই ইটাখুলি পাহাৰত শুক্ৰেশ্বৰ টেম্পলটো অৱস্থিত সাউথ বেংক অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ ইন দা পানবজাৰ লোকেলিটি অফ গুৱাহাটী সিটি তো গুৱাহাটীৰ পানবজাৰত আৰু হেৰি মানে দক্ষিণৰ পিনে ব্ৰহ্মপুত্ৰৰ দক্ষিণৰ পিনে পানবজাৰত এই শুক্ৰেশ্বৰ মন্দিৰটো অৱস্থিত কনষ্ট্ৰাক্টেড ইন 1744 by Ahom King Pramatta Singha আৰু এটো হেৰি উল্টা হল মানে বেলেগ হল এটো এটা বেলেগে বনাইছে কোনে বনাইছে প্ৰমত্ত সিংহই বনাইছিলে 1744 তে বনাইছিলে আহোম ৰজা প্ৰমত্ত সিংহ PQRS PQRS পিৰ পিছত S আহে না PQR কাটি কিনে S আহি যায় তো PQRS তো প্ৰমত্ত সিংহই শুক্ৰেশ্বৰ টেম্পল বা শুক্ৰেশ্বৰ মন্দিৰটো নিৰ্মাণ কৰিছিলে কিং ৰাজেশ্বৰ সিনহা was also promoted cause of the seva cult made financial provisions for the Sukreshwar temple in 1759 leading down from the temple compound is a long flight of steps so steps to the Brahmaputra river from where one can view the picturesque Umananda island to mane hey mondirtur uporar pora ekdom tololeke mane heri leke Brahmaputra leke siri ase bahut siri ase tare pora ami Umananda mondirtu mane bahut dhuniyake dekhibo paro hey sirit bhi kine ba hey sirit ahi kine ei Umananda mondirtu dhuniyake sabo pari people performing puja in honor of their relatives who have left this world আৰু মানুহবিলাকে মানে পূজা কৰে যিবিলাকে মানে এই পৃথিৱীৰ পৰা গুচি গল বা তেওঁলোকৰ মা দেউতা বা যিকোনো পৰিয়ালৰ সদস্য যদি গুচি গৈছে বা মৰি গৈছে বা ঢুকাইছে তেওঁলোকৰ কাৰণে মানে ইয়াতে পূজা কৰে children and older people bathing far removed from the din and noise of the city আৰু চিলড্ৰেন বুৰে আৰু মানে বয়সীয়া মানুহসকলে ইয়াতে গা সা ধুৱে আৰু হেৰি কৰিবৰ কাৰণে মানে তো এইটোৱে হল হে শুক্ৰেশ্বৰ মন্দিৰটো এখন গেটখন হয় তাৰ পিছত আহিলে হয়গ্ৰীৱ মাধৱ টেম্পল বা হয়গ্ৰীৱ মাধৱ মন্দিৰ যেটো হাজোত আছে located on a hill called Manikutin the town of Hajo around 30 km to west of Guwahati Assam তো অসমৰ পৰা 30 km দূৰত হাজো অৱস্থিত আৰু সেই হাজোতে মণিকুট পাহাৰত হয়গ্ৰীৱ মাধৱ মন্দিৰ অৱস্থিত ওকে মণিকুট তো হয়গ্ৰীৱ আৰু মণিকুট মনত ৰাখিলে হল Hazo for Haigrip আৰু মণিকুট পাহাৰ The temple enshrines an image of Lord Vishnu তো এই মন্দিৰটোত Lord Vishnu হেৰি কৰা হয় which resembles the image of Lord Jagannatha at Puri মানে পুৰীত যেটো জগন্নাথ আছে ন সেই জগন্নাথৰ মানে প্ৰতিবিম্ব বা জগন্নাথৰ নিচিনাকৈ মানে হয়গ্ৰীৱ মাধৱ মন্দিৰটো আছে The temple is also considered as a major pilgrimage spot for the Hindus, Buddhists, Lamas and Bhutias who follow Buddhism. তো যিকলে মানে বুদ্ধিজম ফলো কৰে Hindu, Buddhist, Lamas, Bhutia এই সকলোবোৰ এই মন্দিৰটোত আহে It is believed that Lord Buddha acquired nirvana or moksha in this place আৰু এটো মানে বিশ্বাস কৰা হয় যে Lord Buddha বা বুদ্ধদেৱে মানে ইয়াতে নিৰ্বাণা বা মোক্ষ প্ৰাপ্ত কৰিছিল বুলি ইয়াতে কোৱা হয় The entrance to this shrine is made of 4 blocks of granite and is about 10 feet high and 5 feet in wide তো এটো 10 feet ওখ 5 feet মানে বহল হে এন্ট্ৰেন্স টো আৰু যিবিলাক মানে ব্লকস গ্ৰেনাইটৰ হেৰি বনোৱা হৈছিল The exterior to the temple has huge sculpture figures আৰু যেটো মানে বাহিৰৰ পাৰ্ট হয় এটো বহুত মানে ডাঙৰ sculptures হেৰি কৰা হৈছিল represented the 10 avatars with Buddha as the 9th তো ইয়াতে মানে বিষ্ণুৰ 10টা অৱতাৰ আছিল ন সেই 10টা অৱতাৰ মানে ইয়াতে স্কাল্প কৰা আছে বা বনোৱা আছে তাৰে 9 নম্বৰটো আছিল বুদ্ধদেৱ There is a big pond known as Madhav Pukhuri near the temple where people offer food to the fish and turtles. So yate eta Hয়গ্ৰীৱ মাধৱ মন্দিৰ না তো হয়গ্ৰীৱ মাধৱ পুখুৰী এটা অৱস্থিত আছে মন্দিৰটোত আৰু তাতে মানুহবোৰে মাছ আৰু হেৰিবোৰক কাছবোৰক মানে খোৱা বস্তু দিয়ে Dol, Bihu and Janmashtami festivals are celebrated every year in the temple আৰু এই মন্দিৰটোত দোল আৰু বিহু আৰু জন্মাষ্টমী ধুমধামেৰে মানে পাতা হয় সেলিব্ৰেট কৰা হয় তাৰ পিছত এইটো হল হে হয়গ্ৰীৱ মাধৱ মন্দিৰটো তাৰ পিছত আহিলে টিলিঙা মন্দিৰ
located in Bardubi, a small town which is 7 kilometers far from Tinsukia district of Assam. তো অসমৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টত এই টিলিঙা মন্দিৰটো অৱস্থিত বৰডুবি নামৰ জাগাত this is a famous temple dedicated to Lord Shiva in Upper Assam. তো এইটো আপাৰ আসামৰ হয় মানে উজনিৰ হয় তিনিচুকীয়াখন এনেও আপাৰ আসামত আছে যিসকলে ডিষ্ট্ৰিক্টৰ মানে অসমৰ মেপৰ ক্লাছটো কৰিছে তেওঁলোকে জানে কোনপিনে আছে কোনখন ডিষ্ট্ৰিক্ট তো এইটো এটা মানে শিৱ মন্দিৰ হয় আৰু আপাৰ অসমৰ হয় তিনিচুকীয়াৰ This temple has the largest collection of bells and has made it to the Limca Book of World Records for hosting the largest collection of bells of all types in this temple আৰু এই টেম্পলটো যেটো টিলিঙা মন্দিৰ টিলিঙা মানে বেল ন মন্দিৰত যেটো বেল লগা হয় বা ঘণ্টা লগা হয় হেতু টিলিঙা বুলি কয় তো সকলো মানুহে ইয়াতে টিলিঙা লগাবলৈ আহে তো ইয়াতে largest মানে সবচে বেছি কালেকশন আছে টিলিঙা মন্দিৰটোত আৰু সেই কাৰণে লিমকা বুক অফ ওয়াৰ্ল্ড জিনিস মানে ৰেকৰ্ড আছে না হেনেকুৱাকে ইয়াতে লিমকা বুক অফ ওয়াৰ্ল্ড ৰেকৰ্ডছত নাম মানে হেৰি কৰা হৈছে কাৰণ ইয়াতে মানে বহুত বেছি পৰিমাণৰ টিলিঙা আছে largest মানে সবচে বেছি আৰু There are copper, bronze, brass and aluminum bells আৰু ইয়াতে মানে সব ধৰণৰে আছে এনেকুৱা নহয় যে অকল কপাৰৰ বা ব্ৰঞ্জৰ তেনেকুৱা নহয় কপাৰ ব্ৰঞ্জ ব্ৰাছ এলুমিনিয়াম সব ধৰণৰে টিলিঙাবোৰ ইয়াতে আছে in different sizes weighing anything between 50 grams to 55 kg আৰু different সাইজৰ একদম এনেকুৱা নহয় যে সৰু বান্ধিব লাগিব বা ডাঙৰ বান্ধিব লাগিব তেনেকুৱা একো মানে ধৰাবন্ধা নিয়ম নাই তো সৰুৰ পৰা ডাঙৰলৈ একদম বিভিন্ন সাইজৰ আৰু বিভিন্ন হেৰিৰ টিলিঙা ইয়াতে বন্ধা হয় তো 50 গ্ৰামৰ পৰা ধৰি একদম 55 কিলো ওজনলৈকে টিলিঙা ইয়াতে পায় In 1965 local residents of the area noticed a Shiva lingam emerge from the ground near the banyan tree where the Tilinga Mandir temple is now situated তো ইয়াতে মানে কৈছে যে 1965 চনতে মানে লোকেল মানুহবোৰে নোটিস কৰিছিল যে ইয়াতে এটা শিৱলিংগ নিজে নিজে মানে উদ্ভৱ হৈছিল মাটিৰ পৰা আৰু বানিয়ান মানে আহত গছৰ হেৰিত মানে উদ্ভৱ হৈছিল টিলিঙা মন্দিৰ আৰু সেইকাৰণে ইয়াতে টিলিঙা মন্দিৰটো মানে পতা হৈছে বুলি কয় আৰু According to Hindu mythology banyan trees are considered kalpa vriksha তো মানে হেৰি মানে হিন্দু মাইথোলজি মতে কি হয় বানিয়ান ট্ৰি বিলাকক কল্প বৃক্ষ বুলি মানে হেৰি কৰা হয় কনসিডাৰ কৰা হয় বা মানা হয় উইশ ফুলফিলিং ডিভাইন ট্ৰিজ তাৰ মানে কল্প বৃক্ষ মানে হল উইশ ফুলফিল মানে ইচ্ছা বিলাক ফুলফিল কৰে বা ইচ্ছা বিলাক মানে পূৰণ কৰে আৰু তেনেকুৱা গছ আছিল and it is believed that if someone hangs a bell from the banyan tree at Tilinga Mandir their wish will come true আৰু এটো বিশ্বাস কৰা হয় যে কোনোবাই যদি সেই টিলিঙা মন্দিৰটোত যায় সেই বানিয়ান গছডালত যদি বা আহত গছডালত যদি টিলিঙা এটা বান্ধে তেতিয়াহলে তেওঁৰ যি ইচ্ছা আছিল যি উইশ কৰিছিল হেতু সঁচা হ'ব বা পূৰণ হ'ব It is popularly believed that if your wish comes true, you are supposed to return to Tilinga Mandir and tie a bell. আৰু যদি মানে সেই আপোনাৰ ইচ্ছাটো পূৰণ হৈ যায় তেতিয়াহলে আকৌ এবাৰ যাই কিনে তাতে টিলিঙা এটা বান্ধি থৈ আহিব লাগিব এটো মানে বিশ্বাস কৰা হয় তো এইটোৱে হল সেই টিলিঙা মন্দিৰটো ইয়াতে দেখিছেনে এইডাল আহত গছডাল আৰু ইয়াতে গোটেইবোৰ টিলিঙা এনেকৈ বান্ধি থৈ আছে ইয়াতে চাগে উইশবোৰ লিখি দিয়ে নহলে বা নাম লিখি দিয়ে চাগে আই থিংক উইশ লিখি দিয়ে উইশ লিখি দিয়ে না নাম লিখি দিয়ে কিবা এটা দিয়ে আৰু দেই মই যাই পোৱা নাই তাৰপিছত আহিলে মহামায়া টেম্পল located in the Kokrajhar district of Assam তো এখন অসমৰ কোকৰাঝাৰ ডিস্ট্ৰিক্টত বা কোকৰাঝাৰ জিলাত অৱস্থিত famous for its religious significance and has a rich cultural and historical heritage আৰু এটো মানে religious significance ৰ কাৰণে famous হয় আৰু cultural আৰু historical heritage মানে ইয়াতে আছে আৰু cultural আৰু historical বহুত মানে famous হয় it is one of the greatest shakti pithas and attracts a lot of pilgrims and tourists every year আৰু এখন শক্তি পীঠ হয় আৰু ইয়াতেও বহুত মানে ভক্তসকলে every year আহে আৰু টুৰিষ্টও আহে আনকি is famous for its 400 year old tradition of animal sacrifice আৰু এইটো 400 বছৰ পুৰণি মানে sacrifice জন্তু মানে বলি দিয়া হয় ইয়াতে হেতু কাৰণে ফেমাস হয় especially during the time of Durga Puja টাইমত মানে বেছিকে হেৰি কৰা হয় আৰু There is a magnificent idol of goddess Kali and Lord Hanuman in the temple premises which is an extravagance of the tourists. So eto eta heri hoy Kali bhagavan aru Hanumaner mane mandir hoy ba mane tate ase Another place of worship connected to Mahamaya goddess is the Mahamaya Snanghat temple aru yate mane
আৰু এটা পূজা কৰিবৰ কাৰণে জাগা আছে যেটো মহামায়া গডেছ বা মহামায়া স্নানঘাট বা মহামায়া স্নানঘাট বুলি মানে কোৱা হয় মন্দিৰটো which is situated few kilometer away from the main Mahamaya temple তো এটো মানে অকনমান দূৰত আছে মহামায়া মেইন মহামায়া মন্দিৰটোৰ পৰা অকনমান দূৰত আছে in the ancient time as the local people believe it is the place where the goddess Mahamaya used to take bath তো ইয়াতে মানে ancient periodত লোকেল মানুহবিলাকে মানে বিশ্বাস কৰিছিল যে তাতে মহামায়া যেটো মহামায়া ভগৱান আছিল তেও মানে তাতে গা ধুইছিল from that time the place came to be known as Mahamaya স্নানঘাট আৰু সেই তেতিয়াৰ পৰা এই জাগাখিনিৰ নাম মহামায়া স্নানঘাট ৰূপে জনা যায় every year in the month of January around a Shakti yajna is performed here by the temple priest আৰু সেই মানে কি কয় ব্ৰাহ্মণসকলৰ দ্বাৰা প্ৰত্যেক বছৰে জানুৱাৰী মাহত শক্তি যজ্ঞ মানে পতা হয় তাতে তো এটোই হলে মহামায়া মন্দিৰটো বহুত ধুনীয়া হয় ন ধুনীয়া লাগিছে তো তো এইখিনি আছিল আজি ভিডিঅ'টো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহলে সকলোৰে লগত শ্বেয়াৰ কৰি দিব যাতে সকলোৱে জানিব পাৰে আমাৰ অসমৰ মন্দিৰবোৰৰ বিষয়ে তো আজিলৈকে সামৰিছোঁ ধন্যবাদ